স্বাগতম জানাইছো মোৰ চেনেললৈ আজি মই আপোনালোকক দেখুৱাবলৈ লৈছো দিগবৈ তিনিচুকীয়ালৈকে আহকচোন চাওঁ আমি বাটত কি কি পাই গ'লো এয়া হৈছে দিগবৈ চাৰিআলি বজাৰ য'ত সকলো ধৰণৰ বস্তু পোৱা যায় যেনে শাক পাচলি আদি কৰিকে ইয়াতে এয়াই হৈছে দিগবৈ মেইন বজাৰ
যদি মোৰ ভিডিওটো চাই ভাল পালে তেন্তে প্লিজ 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 লাইক শেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।